নমস্কার, লাইফত উঠি পোৱা নাই মাৰ্চিডিজ ব্ৰেণ্ডত। আজি উঠিবৰ কাৰণে গৈ আছোঁ মাৰ্চিডিজ ব্ৰেণ্ড, মানে টপ ক্লাছ এখন গাড়ী এখনত। আৰু তাকে আৰু আপোনালোককো বোলো দেখুৱাই দিওঁ, মানুহ দুজন ৰখি আছে মোৰ কাৰণে, দেখাই আছোঁ বোলো। আগত মই কিয় আগত বহি গ'লোঁ ছাৰ, ছানৰুফ খুলি দিলে। অকণমান কৈ দিয়কচোন ছাৰ, ইয়াতে গোটেই ছানৰুফৰ ছিষ্টেমটো আছে না ওপৰতে? ছানৰুফ আছে। ছানৰুফ কেনেকৈ নুখোলে ছাৰ? ৱাও, এইটো ছানৰুফ খুলি গ'ল। আৰু ছাৰ এইফালে কি, গোটেই এয়াৰ কণ্ডিশ্যন? এইটো ছাৰ গোটেই এয়াৰ ভেণ্টছ, এচি এয়াৰ ভেণ্টছ আছে, গোটেই টাচ স্ক্ৰীন। বেলুন কেইটা আছে ছাৰ? ছিক্স এয়াৰ বেগছ, ছিক্স এয়াৰ বেগছ, এয়াৰ বেগছ আছে, আমাৰ ছেভেন এয়াৰ বেগছ, নি বেগ, নি এয়াৰ বেগ এটা আছে। চলাওঁতে অকণমান শিকিব লগা আছে, ষ্টাৰ্টিঙত অকণমান ইউজ কৰিব লাগিব আৰু। ৱাই, 105, 120, 123, 132, বহুত স্পীড যায় আছে। ছাৰ হ'ব নেকি, গৈ পোৱা নাছিলোঁ কোনোদিনে, আজি ছাৰৰ লগত পৰি উঠি দিছোঁ আৰু। ছাৰ আপুনি হায়েষ্ট কিমানমান দবাই পাইছে? 175। ৱাও, ইয়াতে ছিটৰ এডজাষ্টমেণ্ট আছে, 3 নম্বৰ, 4 নম্বৰ, ইয়াতে মেমৰি, এইটো ইফালে মেমৰি, মেমৰি চিজ মানে মেমৰি চেট কৰোঁতে তোমাৰ নাম্বাৰটো টিপি দিলে সেইটো হিচাপত মেমৰিজ, সেইটো হিচাপত ছিটটো এডজাষ্ট হৈ যাব। মানে ইয়াতে ছিটটো যেনেকৈ এডজাষ্ট কৰিব লাগে এইটো আগতে ছেট কৰি ল'ব লাগে, ল'ব পাৰি আৰু। মানে চাপ'জ মোৰটো মেমৰি 2 হয় তো 2 যেতিয়া মই খুলি পেলাই বহিম, কোনোবা যদি হেমন্ত বহিছে মই 2 মাৰি দিলে মোৰ এডজাষ্টমেণ্টটো আকৌ আহি যাব। চাপ'জ হেমন্ত আগতে চলালে, সি কিবা এটা এডজাষ্ট কৰি থ'লে, চাপ'জ তাৰপিছত মই আকৌ সোমালো হৈ পেলাই, মই আকৌ ইমান এডজাষ্ট কৰিব নালাগে, মোৰ নাম্বাৰটো টিপি দিলে মোৰটো এডজাষ্ট হৈ যাব অট'মেটিকলি। আৰু হেমন্তটো 1 নম্বৰ আছে ছাৰ, 2টো 1 নম্বৰ ন ছাৰ বুলি কিনে। ছাৰ আপোনাৰ পৰিচয়টো অকণমান দি দিয়ক। ডক্টৰ সুমিত, গাইনেকলজিষ্ট, ছাৰ মঙলদৈতে থাকে আৰু মোৰ লগত খুবেই ভাল, সেইকাৰণে ছাৰে ক'লে নতুন গাড়ী এখন লৈছোঁ মৃণাল, ভিডিঅ' এটা ময়ে ক'লোঁ ছাৰ ভিডিঅ' এটা বনাই দিওঁ, আপুনি এবাৰ চলাওক ছাৰ কেনেকুৱা লাগে, ময়ো উঠি পোৱা নাই এনেকুৱা গাড়ী, আৰু ছাৰে বনাই দিলে আৰু ছাৰে ক'লে পাৰ্মিশ্যন দি দিলে, আহা মৃণাল বোলে এপাক ফুৰি আহোঁ, আৰু এনেই ফুৰিবৰ কাৰণে ওলাই আহিলোঁ, আপোনালোককো দেখুৱালোঁ, ময়ো উঠি পোৱা নাছিলোঁ, সেয়ে আৰু অকণমান দেখাই আছোঁ গাড়ীৰ বাহিৰ ছাইডটো দেখাই আছোঁ বাৰু। চিম্পলেই যাৰ পৰিচয় আৰু। মেইন কথাটো হ'ল মাইলেজ, মাইলেজ পাওঁ নেকি? 12 মান পায় ন? এইখনটো পেট্ৰলেই হয়, এইটো ডিজেল ন? আৰু বহুত বেছিকে বনাবৰ কাৰণে নহ'ল, বহুত বেছি ৰিভিউ দিবৰ কাৰণে নহ'ল, ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ, ধন্যবাদ।